নমস্কাৰ মিণ্টা কিচ্ছেনলৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ এয়া লৈছোঁ পিঠাগুড়ি ভাতকৈ চাউলৰ পিঠা আৰু এই গুৰখিনি মই আগতে তিয়াই ৰাখিছিলোঁ পানীত তাৰপাছত চেকি লৈছোঁ গুৰখিনি কেতিয়াবা গুৰত বহুতখিনি লেতেৰা থাকে ন আৰু এতিয়া এইধৰণে এইখিনি দি দিম এটা ঘোল বনাই ল'ম মালপোৱাটো সকলোৱে বনাব জানে তথাপিতো আৰু এই ধৰণৰ এটা ঘোল বনাই ল'লোঁ এনেকুৱা হ'ব লাগিব আৰু এইখিনি মই অকণমান সময় এতিয়া ঢাকি ৰাখিম আধা ঘণ্টামানৰ কাৰণে আৰু যেতিয়া বনাব হ'ব তেতিয়া আকৌ এইধৰণে ল'ৰাই একদম মিলাই ল'ব নহ'লে গোট মাৰি থাকে নহয় এতিয়া আধা ঘণ্টামান পাছত দেখাইছোঁ মই এইটো আৰু এয়া তেল গৰম হ'ল মই মিঠাতেল দিছোঁ যিহেতু মালপোৱা মিঠাতেলতে ভাল লাগে আৰু এইধৰণে হেগুল হেতা এখনে এনেধৰণে দি দিব বা গিলাচ এটাৰ পৰা কাপত লৈও দিব পাৰিব আপোনালোকে আৰু এতিয়া চাবচোন কি ধুনীয়া ধুনীয়াকৈ ফুলি ফুলি আহিব ফুলা ফুলা মালপোৱা বনাইছোঁ সেয়া দেখিছে কি ধৰণে ফুলি আহিব আৰু এতিয়া এই ধৰণে গোটেইকেইটা মই বনাই ল'ম বেটাৰটো এনেকুৱা কৰিলে বেকিং চ'ডা নিদিলেও ধুনীয়াকৈ ফুলে আলু এটা দি দিলোঁ এইয়া চাওক কি ধুনীয়াকৈ ফুলিছে নিজে কেমেৰাটো কৰি আছোঁ যিহেতু মই ষ্টেণ্ডটো ব্যৱহাৰ কৰা নাই সৰু এটা ভিডিঅ' বনাইছোঁ সেইটো কাৰণে ষ্টেণ্ডটো ব্যৱহাৰ কৰা নাই আৰু আৰু এইয়া চাহ ফুলা ফুলা মাল পোৱা হৈ গ'ল এইধৰণে গধূলি চাহৰ লগত খাবলৈ খুব ভাল লাগে ৰাতিপুৱাই হওক গধূলি হওক